Ekidin khodai ini gua kayak garam diesel, atau diesel, bukut garam diesel aja yo. Kebare prokhor road diesel. Apa loko loko share koro loko. Saksun kiman road diesel. Ya sauk kiman road diesel. Kapan ke dunia deka diesel dikusen ne? Kebare nila hoye se. Aka. Ya sahai su. Ruya moy. Petis anisya deutai, iman dangor petis moy, eta hekuribo mon nai rati bua ikane ebhag loisu aru ya gakhir sa. Sulibol hukuai nai. Hair dryer ase, kintu mo hair dryer ot ajikli suli nukukau. Ketika korban jabol loga terkile, dora-dori terkile, ketika mau hair dryer sulit ini hukai dulu, pintu ini naturally hukal ya mau halbau botahon. Kikom, iman sulit hore, bukut sulit hore mur. Naja nunggu itu problem hokolure hoine nawai, mur bukut sulit hora hoi gisse, zamane mur tu cuboi napa. Haru saksun, mau jadi na mur tu, jadi na mur itu cukup kon nolonga boi tapi. Dom red hoi thake sokolu hoide tomar ki ise sokolu ho ise niki kintu horure pora jetia moi shampoo koru ei dina hane etu sokumor lal aru eya duporia aharor prostuti cholaise mor mae tar logote eya moi eta recipe apnalokor logot share koribo olaisu aji jetu briyospoti bar hoy so amar ghorot mas mangkho nosole aru piyaj aru nohoruam nosole hekarne moi aji piyaj nohoru nidia koi moi paneer masala recipe eta bonabo বনাম আৰু আপোনালোকৰ লগত মই শেয়াৰ কৰিব বিচাৰিছো তাৰ বাবে মই ইয়াত চাওক দুটা বিলাহি লৈছো আৰু এটা কেপসিকাম জলকিয়া লৈছো যাক মই অকণমান গেছত এনেদৰে পুৰি লৈছো স্কিনখিনি অকণমান পুৰি লৈছো তেতিয়া বহুত এটা ধুনিয়া এটা ফ্লেভাৰ আহে এই কাৰণে মানে কৈ পুৰি লৈ কিনে বনাই খাই ভাল পাও আৰু আপোনালোকেও চাই যাও এতিয়া মই এখন পেন লৈছো Pan khonot moi okonman refined oil di disu, refined oil oile byabohar korisu, aru eya sauk moi etia ponir khini okonman bhaji lom, kisumane ponir khini bhaji noloy, kisumane nobhaja kori khaye bhal pay, kintu etu jehetu canot thoka ponir hoy, ekarone okonman homoy bhaji dile khuad hoy, as per my taste, moi eneke okonman বনুয়ার আগত অকন মানে ধরে ভাজি লৈ খাই ভাল পাও আৰু ইয়া সা গোল্ডেন কালার আহি গৈছে আৰু এতিয়া মই প্লেটত উলিয়াই লৈছো আৰু হেই পেনখনতে মই অকনমান তেল ৰৈ গৈছিলে আৰু অকনমান তেল মই এনেৰে যোগ কৰি এতিয়া তাত মই গোটা জিৰা আৰু গোটা ধনিয়া অকনমান দি দিছো অকনমান এনেৰে ভাজি লম আৰু এতিয়া মই অকনমান ওয়াটারমেলন সিডস মানে মগজ দি দিছো অকনমান আৰু অকনমান বেহৰ দি অকনমান ভাজিবলৈ লৈছো আৰু এয়া মই দিছো কেটুকুৰামান আদা আৰু কাজু বাদাম যেতু মই নহৰ পিয়াজ নিদিয়া কৈ বনাম আৰু এয়া দিলো মই ডালচিনি কেটুকুৰামান আৰু জলকিয়া আৰু পুৰি লোৱা বিলাহী আৰু কেপসিকাম জলকিয়াটো মই এনেদৰে হৰু হৰু কৈ কাটি লৈছো আৰু মই পেনখনত অকণমান সময় এখিনি ফ্রাই কৰিবলৈ লৈছো মই বিলাইখিনি দি দিয়াৰ লগে লগে ইয়াত সোৱাদ অনুসৰি মই নিমখখিনিও দি লৈছো একেলগে গ্ৰেভিৰ যিমান পৰিমাণে নিমখ লাগে একেলগে মই নিমখখিনি দি দিছো আৰু ইয়া মই দিবলৈ লৈছো
হালধি অকণমান আৰু ইয়াৰ পিছতে মই এখিনি অকণমান মিক্স কৰি লম মানে অকণমান ভাজি লম আৰু ইয়াছা কিছু মই ভাজি লোৱাৰ পিছতে মিক্সি জাৰ এটাত এখিনি মই দি দিম আৰু এটা ধুনিয়া পেষ্ট বনাই লম আৰু ইয়াৰ পিছতে মই সেই পেনখনে লৈছো আৰু সেই পেনখনতে মই অকণমান তেল যোগ কৰি ইয়া মই নৰহিংৰ পাতখিনি দি দিলো আৰু অকণমান নৰহিংৰ পাতখিনিক মই ফুটিবলৈ দিছো আৰু তাৰ পিছতে ইয়া মই পেষ্টখিনি দি দিলো আৰু ইয়া মিডিয়াম ফ্লেমত মই ভাজিবলৈ লৈছো পেষ্টখিনি ইয়াৰ পিছত মই তাত দিবলৈ লৈছো অকণমান কাশ্মীৰী মিৰ্চ পাউডাৰ জলকীয়াৰ গুড়ি আৰু ইয়া মই দি দিলো অকণমান গৰম মছলাটো দিলে খাবলৈ বহুত টেষ্টি হয় আৰু এতিয়া মই মিক্স কৰি ললো আৰু অকণমান ভাজি লবলৈ লৈছো আৰু ইয়া মই অকণমান দিবলৈ লৈছো ইলাইচিৰ গুড়ি এটো অপচনেল হয় কিন্তু মই ইলাইচিৰ গুড়িটো অকণমান দিলে খাই ভাল পাওঁ সেইকাৰণে মই এইটো দি দিছো অকণমান ইলাইচিৰ ফ্লেভাৰটো আহিবৰ কাৰণে ইয়া হৈ গ'ল ভাজি লোৱা এতিয়া মই তাত পনীৰখিনি যোগ কৰি দিলোঁ আৰু ইয়া মই ভাজি ল'লোঁ অকণমান মিক্স কৰি ল'লোঁ পনীৰখিনি আৰু পনীৰখিনি দিয়াৰ অকণমান পিছতে ইয়া মই তাত পানী দি দিলোঁ মই পানী দিয়াটো আপোনালোকক দেখুৱাব নহ'ল ৰেকৰ্ড নহ'ল আৰু তাই ইয়াত মই পানী দি দিছোঁ অকণমান গ্ৰেভিৰ বাবে আৰু অকণমান সময় উতল আহিবলৈ মই ইয়াক ৰাখি থৈ দিছোঁ আমাৰ প্ৰায় পনীৰ মছলা গ্ৰেভিটো আমাৰ ৰেডি হৈ গৈছে এয়া শেষত মই অকণমান ক্ৰীম যোগ কৰিছোঁ ক্ৰীমটো দিলে খালে বহুত টেষ্টি লাগে পনীৰৰ ৰেচিপি যিহেতু মছলা ৰেচিপি হয় সেইকাৰণে এয়া চাওক আমাৰ নহৰু আৰু পিঁয়াজ নিদিয়াকৈ বনোৱা পনীৰ মছলা গ্ৰেভি আমাৰ ৰেডি হৈ গ'ল আৰু এয়া চাওক দেখিবলৈ কিমান ধুনীয়া হৈছে নহয়নে বাৰু এয়া মোৰ দুপৰীয়াৰ থালখন ৰেডি কৰি ল'লোঁ ফেচ থালখন যদি ভাল পাইছে লাইক কমেণ্ট কৰি দিব